হেল্ল' গাইছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। মোৰ চেনেলৰ জৰিয়তে আজি মই তোমালোকক দেখাবলৈ ওলাইছোঁ বড়োলেণ্ড বিশ্ববিদ্যালয়ৰ ওচৰতে লাগি থকা আমাৰ CIT। তো আপোনালোকে চাব কিমান ধুনীয়া, না আটক ধুনীয়া। আমাৰ মই প্ৰথম মানে আগতে আহিছিলোঁ যদিও মানে প্ৰথম মানে প্ৰথমবাৰ মানে ভিতৰলৈ সোমাই আহিলোঁ আৰু চাবলৈ কি কি আছে। ময়ো চাম তোমালোকক মানে দেখুৱাম আৰু কেনেধৰণৰ চাব কি ধুনীয়া। আহিব এদিন আপোনালোকক কৰিব হ'ল চেণ্ট্ৰেল লাইব্ৰেৰী CIT কোকৰাঝাৰ। মই ওচৰত অলপ গৈ আছোঁ, বহিব পাৰিব আপুনি, ইয়াতে আহি অলপ ৰেষ্ট ল'ব পাৰিব। ইমান ধুনীয়া, ৱাও! ভিতৰলৈ কোনফালে বা যায় কোনো মই যোৱা নাই, নাযাওঁ আজি। ক্লাছো আছে, মোৰ ক্লাছ আছে আজি, সেইকাৰণে। ৱাও, ধুনীয়া! Awesome place, Boria. Wow. আহিব আপোনালোকেও ফুৰিবলৈ ইয়াত মাজে সময়ে অলপ, ধুনীয়া। তো আজি ক্লাছৰ মাজত অলপমান ফুৰিব আহিলোঁ ভিতৰলৈ, আপোনালোকেও আহিব ফুৰিবলৈ, ভাল লাগিব আপোনালোকেও আহিলে। ইমানে আপোনালোকে চালে আজি মোৰ বড়োলেণ্ড বিশ্ববিদ্যালয়ৰ ওচৰত লাগি থকা CIT খন। বাই বাই, চি ইউ এগেইন।